অসমত সংহাৰী ৰূপ ধাৰণ কৰিছে কোভিড-19 এ ৰঙালী বিহুৰ পূৰ্বে পুনৰ কৰোনাৰ আক্ৰান্ত হৈছে বহুত লোক শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়াত সৰ্বাধিক আক্ৰান্ত হৈছে কৰোনাক লৈ ইতিমধ্যে জিলা প্ৰশাসনে জাৰি কৰিছে বিশেষ নিৰ্দেশনা বিহু অনুষ্ঠানৰ আয়োজক সকললৈ জাৰি কৰিছে নিৰ্দেশনা কোভিড প্ৰটকল মানি এবাৰৰ বিহু পাতিব লাগিব অসমৰ জনতাই আৰু এই বিহুৰ ক্ষেত্ৰত বহুতো নীতি নিৰ্দেশাৱলী বান্ধি দিয়া হৈছে সেইসমূহ হৈছে প্ৰতিগৰাকী দৰ্শকে হওক বা অনুষ্ঠানত উপস্থিত থকা ব্যক্তিসকলে হওক তেওঁলোকে মাস্ক পিন্ধাটো বাধ্যতামূলক আৰু সামাজিক দূৰত্ব বৰ্তাই ৰাখিব লাগিব আৰু নিশা 11 বজাৰ পূৰ্বে অনুষ্ঠান শেষ কৰিব লাগিব ইতিমধ্যেই 2020 বৰ্ষত অসমবাসীয়ে বিহু উদযাপন কৰিবলৈ নোৱাৰিছিলে কৰোনাৰ ভয়াৱহতাৰ বাবে আচলতে সিদ্ধান্ত গ্ৰহণ কৰিছিলে ৰাজ্য চৰকাৰে আৰু তাৰ পাছতে এতিয়া 2021ত সকলোৱে ভাবিছিল যে এক ভাল পৰিস্থিতি ঘূৰি আহিব সকলোৱে আশা কৰিছিল আৰু সকলোৱে অতি হেঁপাহেৰে ৰঙালী বিহুটিক আদৰাৰ বাবে ব্যাপক প্ৰস্তুতি চলাইছিল যদিও নিৰ্বাচন শেষ হোৱাৰ পাছতেই আচলতে কৰোনাৰ পৰিস্থিতি অধিক ভয়াৱহ হৈ পৰিছে আৰু সেইবাবেই বিহুৰ ক্ষেত্ৰত বা কিছু নীতি নিৰ্দেশাৱলী বান্ধি দিছে ৰাজ্য চৰকাৰে আৰু নিৰ্বাচন আয়োগৰ লগতে ৰাজ্য চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে যে অসমত সংহাৰী ৰূপ ধাৰণ কৰিছে কোভিড-19 আৰু যাৰ পৰিপ্ৰেক্ষিতত বিহুক লৈ নীতি নিৰ্দেশাৱলী বান্ধি দিয়া হৈছে নিশা 11 বজাৰ পূৰ্বে অনুষ্ঠান শেষ কৰিব লাগিব আৰু সকলো দৰ্শকে মুখত মাস্ক পিন্ধাটো আৰু বাধ্যতামূলক আৰু লগতে বিহুতলীসমূহ প্ৰতি ঘণ্টাৰ মূৰে মূৰে চেনিটাইজ কৰিব লাগিব এই নিৰ্দেশাৱলী জাৰি কৰিছে স্বাস্থ্য বিভাগে ইতিমধ্যে আমি দৰ্শকসকলক জনাইছোঁ যে ৰঙালী বিহুৰ পূৰ্বে পুনৰ কৰোনাৰ আক্ৰান্তৰ বৃদ্ধি পাবলৈ ধৰিছে আৰু সেইবাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু ইতিমধ্যেই উজনি অসমৰ শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়াত সৰ্বাধিক আক্ৰান্ত হৈছে আৰু কৰোনাক লৈ ইতিমধ্যে জিলা প্ৰশাসনে জাৰি কৰিছে বিশেষ নিৰ্দেশনা